স্টোনার্টো কৰিবলৈ প্ৰথমতে আপোনালোকে শিলটো ধুই ল'ব পানীৰে আৰু ধুনীয়াকৈ মুচি দিব আৰু অলপ টাইম শুকাবলৈ ৰাখি দিব স্টোনার্টো কৰিবলৈ হ'লে প্ৰথমতে আপোনালোকে পেন্সিলেদি ছবিটো আঁকি ল'ব যিকোনো ছবি ড্ৰ কৰিলে আপোনালোকে আগতে পেন্সিলেদি শিলত ছবিটো আঁকি ল'ব তেতিয়া আপুনি শ্বেপটো গম পোৱা যাব আৰু তাৰপিছত মই ইয়াত পোষ্টাৰ কালাৰ ইউজ কৰিছিলোঁ পোষ্টাৰ কালাৰেদি ওপৰে ওপৰে ৰং দিছোঁ আপোনালোকে যদি বেলেগ কালাৰ ইউজ কৰিব খোজে বেলেগ কালাৰ ইউজ কৰিব পাৰিব মই ইয়াত গড়টো ধুনীয়াকৈ ব্ৰাউন কালাৰ দি আউটলাইন কৰি দিছোঁ যাতে শিলত গড়টো ধুনীয়াকৈ ফুটি উঠে আৰু এয়া আমাৰ ৰেডি হৈ গ'ল গড় ষ্টোনাৰ আপুনি ষ্টোনাৰবোৰ কৰি পেলাই ধুনীয়াকৈ সজাই ৰাখিবলৈ পাৰিব বহুত ধুনীয়া লাগে দেখিবলৈ